বানপীড়িতক সহায় কৰিবলৈ ওলাই আহিল দশম শ্ৰেণীৰ ছাত্ৰ কলিয়াবৰৰ পাঁচ ছাত্ৰৰ প্ৰশংসনীয় পদক্ষেপ দোকানে দোকানে গৈ বৰ্ণাঢ্যৰ বাবে অৰ্থ সংগ্ৰহ কৰি তুলি দিলে মন্ত্ৰী কেশৱ মহন্তৰ হাতত কেশৱ মহন্তৰ জৰিয়তে এই ধন আগবঢ়ালে বৰ্ণাঢ্যলৈ তেওঁলোকৰ এই বয়সতে সমাজৰ ভিতৰ কাৰণে দুৰ্গতজনৰ সহায়ৰ কাৰণে যি হাত আগবঢ়াইছে তেখেতসকল সকলোৰে আমাৰ কলিয়াবৰীয়া ৰাইজৰ ধন্যবাদৰ পাত্ৰ কলিয়াবৰ জখলাবন্ধাৰ দশম শ্ৰেণীত অধ্যয়নৰত পাঁচ ছাত্ৰই বৰ্ণাঢ্যলৈ আগবঢ়ালে এঘাৰ হাজাৰ টকা শিশু হিচাপে ভাবিলোঁ যে যদি ডাঙৰবোৰেও কৰি আছে আমিও এটা হাত বঢ়াওঁ বা আমিও মানে এটা সহায় আগবঢ়াওঁ সেইটো বুলিয়ে ভাবি পেলাই আমি এই ষ্টেপটো ললোঁ আৰু আয়ুষ চৌহান তনবীৰ ৰঞ্জুম ফৰহান শেখ সতীশ প্ৰসাদ আৰু সৃজন নেৱাৰৰ এই মহানুভৱতা সকলোৰে বাবে আদৰ্শ বুলি উল্লেখ কৰিলে মন্ত্ৰী কেশৱ মহন্তই আনহাতে এজাক বানপীড়িত শিশুৰ সুললিত কণ্ঠৰ গীত মাত ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত শিশু কিশোৰসকলে তিৰপালৰ তলত একত্ৰিত হৈ পৰিৱেশন কৰিলে গীত মাত ভাওনাৰ বচন নাম গাই সময় অতিবাহিত বানপীড়িত শিশুৰ ডিব্ৰুগড় জিলাৰ খোৱাং কলৌলোৱা পঞ্চায়তৰ অন্তৰ্গত চেৰেপাখাটি ৰঙালাও বজাৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য এয়া কেইবাখনো গাঁৱৰ বানাক্ৰান্তই ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত তিৰপালৰ চালিৰ তলতে কটাবলগীয়া হৈছে দিন কণ কণ শিশুৰ পৰা ককা আইতা সকলোৱে দিন ৰাতি কটাবলগীয়া হৈছে তিৰপালৰ চালিৰ তলতে এনে দুখৰ মাজতো শিশুসকলৰ মুখত যাতে হাঁহি বিৰিঙিব পাৰে তাৰ বাবে সমাজ কল্যাণ বিভাগে অংগনবাড়ী কেন্দ্ৰৰ দ্বাৰা গ্ৰহণ কৰিছে গীত মাত চৰ্চাৰ অনুষ্ঠান মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱা আৰু কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট